তিনিচুকীয়াৰ পৰিৱেশ দেখুৱাম তিনিচুকীয়াৰ ভক্তপ্ৰাণ ৰাইজেও ৰাম নাম লৈ আছে উপাসনা আছে আমাৰ হতে লাইভত উপাসনা হয় প্ৰাঞ্জল নিশ্চয়কৈ যেহেতু আজি অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰা হ'ব আৰু কেইটামান খন ইতিমধ্যে বাকী আছে ৰাজ্যত যদি দেখা গৈছে নাম ৰাম নামেৰে মুখৰিত হৈ পৰিছে তিনিচুকীয়াতো একেই পৰিৱেশ তিনিচুকীয়া থানা চাৰিআলিৰ পৰিৱেশ এই মুহূৰ্তত মই দেখুৱাম প্ৰাঞ্জল যিহেতু লোকসকল আহি তিনিচুকীয়াবাসী ৰাইজ এনেদৰে আহি উপস্থিত হৈছে আৰু দেখা পোৱা গৈছে সুন্দৰ পৰিৱেশ এই মুহূৰ্তত কনফেডাৰেশ্যন অফ অল ইণ্ডিয়া ট্ৰেডাৰ্ছৰ ফালৰ পৰা এনেদৰে নাট ভাওনাৰ আয়োজন কৰা হৈছে আৰু এই মুহূৰ্তত দেখা গৈছে যে সকলে আহি উপস্থিত হৈছে আৰু এই নাট ভাওনা সকলে আচলতে উপভোগ কৰিছে পুৱাৰ ভাগৰ পৰাই যিসকল কলাকৃষ্টি আছে সকলে আচলতে এনেদৰে ৰামৰ চৰিত্ৰ সীতাৰ চৰিত্ৰ লক্ষ্মণৰ চৰিত্ৰ এনেদৰে দেখা পোৱা গৈছে ইয়াত ভাওনা দি ৰামায়ণ বিশ্লেষণ কৰা হৈছে আৰু এনেদৰে যিহেতু এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত পুৱাৰ ভাগত আমি দেখুৱাইছোঁ পুৱাৰ ভাগত এনেদৰে খুব সুন্দৰভাৱে তিনিচুকীয়াবাসী ৰাইজ একত্ৰিত হৈ এনেদৰে ৰামায়ণ উপভোগ কৰিছে যিহেতু তেওঁলোকে নাট ভাওনাৰে এনেদৰে অগ্নি ভংগীৰ আচলতে সমগ্ৰ যি ৰামায়ণৰ যি ঘটনা সেই ঘটনা তেওঁলোকে ইতিমধ্যে বিশ্লেষণ কৰি আছে আৰু আমি দেখুৱাইছোঁ এয়া তিনিচুকীয়াৰ পৰিৱেশ তিনিচুকীয়াৰ সকলো ঠাইত চুকে কোণে প্ৰাঞ্জল এনেদৰে পৰিৱেশ সকলো ইতিমধ্যে নিজকে নিজে প্ৰস্তুত কৰিছে যিহেতু কিছুমান ক্ষণ বাকী আছে ইতিমধ্যে অযোধ্যাত যিহেতু ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব তাৰ বাবে দেখা গৈছে ৰাজ্যজুৰি উৎসাহ তিনিচুকীয়াবাসীও পিছপৰি ৰোৱা নাই প্ৰাঞ্জল এনেদৰে দেখুৱাইছোঁ ৰামায়ণৰ যি ভাওনা সেয়া নাটৰ জৰিয়তে এনেদৰে দেখুওৱা হৈছে আৰু কনফেডাৰেশ্যন অৱ অল ইণ্ডিয়া ট্ৰেডাৰ্ছৰ ফালৰ পৰা আয়োজন কৰা হৈছে আৰু আমি এয়া দেখোঁ তিনিচুকীয়াবাসী ৰাইজ উপস্থিত হৈ আজি এই ভাওনা উপভোগ কৰা এটা দৃশ্য আমি বৰ্তমান প্ৰাঞ্জল দেখিবলৈ পাইছোঁ আৰু কিছু সময় পিছত যিহেতু বিশ্ব হিন্দু পৰিষদৰ ফালৰ পৰা বজৰং দলৰ পৰা ৰেলী ওলোৱা হ'ব এক বিশাল ৰেলী প্ৰাঞ্জল য'ত লাখ লাখ লোক ইতিমধ্যে তিনিচুকীয়াত উপস্থিত থাকিব আৰু তেওঁলোকে সমগ্ৰ তিনিচুকীয়া নগৰ ভ্ৰমণ কৰিব আৰু কেৱল তিনিচুকীয়াতে নহয় তিনিচুকীয়াৰ কাকোপথাৰ শদিয়াত প্ৰতিটো ঠাইত এনেদৰে ৰাম নাম মুখৰিত হৈ পৰিছে আৰু সকলোৱে বিভিন্ন ধৰণৰ কাৰ্যসূচী লৈছে আমি দেখুৱাইছোঁ এয়া এই তিনিচুকীয়াৰ পৰিৱেশ এই মুহূৰ্ত প্ৰাঞ্জল আৰু মোৰ লগত যিহেতু তিনিচুকীয়াবাসী ৰাইজ আছে আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম দাদা কি ক'ব এই মুহূৰ্তত পুৱাৰ পৰিৱেশ বৰ সকলোৱে ৰাম নামেৰে মুখৰিত হৈ পৰিছে প্ৰথমতে আজি দিন আৰু এটা বিশেষ দিন বৰ গোটেই ভাৰতবৰ্ষৰ ৰাইজবাসীৰ কাৰণে এটা বহুত উত্তম দিন আজি ভগৱান শ্ৰীৰাম নিজৰ জন্মস্থানত আজি প্ৰৱেশ কৰিব আমি এই উপলক্ষে আজি তিনিচুকীয়াত ৰামায়ণৰ এটা নৃত্য নাটিকা জৰিয়তে আমি এটা দেখাবলৈ চেষ্টা কৰিছোঁ গোটেই ৰামায়ণ এক ঘণ্টাৰ ভিতৰতে ৰামচন্দ্ৰজী ৰামচন্দ্ৰজী বিবাহ বনবাস আকৌ সীতাহৰণ ৰাৱণ বধ আৰু অযোধ্যা বেগ আজি অযোধ্যাত যেনেকৈ অযোধ্যাত ৰামচন্দ্ৰজী শ্ৰী আহিব এইটো অন্তত আমাৰ অযোধ্যাত আজি এই নাটিকাৰ দ্বাৰা কেনেকুৱা আমাৰ প্ৰগ্ৰেছ কৰিব সেইখন আমি আজি দেখাবলৈ লৈছোঁ আৰু কনফেডাৰেশ্যন অৱ অল ইণ্ডিয়া ট্ৰেডাৰ্ছ অৰ ইণ্টাৰনেশ্যনেল ৱেষ্ট ফেডাৰেশ্যনৰ জৰিয়তে আমি এইবোৰ গোটেই তিনিচুকীয়া ৰাইজক আমি এটা পৰিৱেশ দিবলৈ চেষ্টা কৰিছোঁ নিশ্চয় তিনিচুকীয়া পৰিৱেশ আমি চাই আছোঁ আৰু বৰ সুন্দৰ পৰিৱেশ তাত এনেধৰণে ভাওনাৰ ৰূপত ৰামৰ ৰামায়ণ উপস্থাপন কৰা হৈছে আৰু আমি কৈছোঁৱেই যে প্ৰতিটো ভাষাৰ লোকে প্ৰতিটো ভাষা বা জনগোষ্ঠীৰ লোকে স্থানীয় যিবোৰ শিল্পী কলা কুশলী আছে তেওঁলোকৰ জৰিয়তে ৰামায়ণৰ চৰিত্ৰবোৰ আজি সকলোৰে সন্মুখত দাঙি ধৰিছে ৰামৰ বৰ্ণনা কৰিছে ৰামৰ বন্দনা কৰিছে ৰামৰ আৰাধনা কৰিছে শ্ৰীৰাম নাম লৈছে এনেধৰণেই বিভিন্ন ভাষাভাষী লোকসকলৰ মাজত ব্যাপক আনন্দ আৰু অসমীয়া সংস্কৃতিৰ সৈতে শ্ৰীৰামৰ সম্পৰ্ক ন কৈ কোৱাৰ কোনো প্ৰয়োজন নাই অসমীয়া সাহিত্য অসমৰ লোকগীত অসমৰ বিয়া গীত আনকি কাতি বিহুৰ সময়ছোৱাত আমি তুলসী তলে তলে মৃতক হুঁচৰে তাকে দেখি ৰামচন্দ্ৰই হৰধনু ধৰে এইখিনি আমি নাম কীৰ্তন কৰোঁ লগতে গুৰু দুজনাই বিশেষকৈ শংকৰদেৱে ৰাম বিজয় নাট লিখি থৈ গৈছে নামঘোষাটো মাধৱদেৱে ৰামৰ বৰ্ণনা কৰিছে আৰু বহু কথা আছে আখ্যান বহু আছে আমাৰ ধৰ্মীয় সংস্কৃতিৰ সৈতে ৰামৰ সম্পৰ্ক পুৰণি আৰু শ্ৰীৰামচন্দ্ৰৰ সৈতে আমাৰ প্ৰতিটো থলুৱা কৃষ্টি সংস্কৃতিও জড়িত কাৰ্বি আংলঙৰ কাৰ্বি লোকসকলৰ এখন নিজাববীয়া ৰামায়ণ আছে সেইখন বাল্মীকিয়ে লিখা ৰামায়ণ নহয় কাৰ্বি আংলঙৰ সেই ৰামায়ণখনৰো এক বিশেষ নাম আছে
শ্রীরামচন্দ্রই যে ধরনের শ্রেণী বিভাজনের বিরোধিতা করেছিল, সকলকে এককভাবে সকলকে একেলগে আগবাড়ি যাওয়ার পোষকতা করেছিল, সেয়া আজি আকো এবার উদ্ভাসিত হয়ে পড়েছে। প্রতিটো জাতি জনগোষ্ঠীর সমবিকাশ, সেই সমবিকাশের ধারণা আকো এবার সকলের সম্মুখত আহিছে। কোনো উচ্চ নহয়, কোনো নিচ নহয়, সকলো এক, সকলো এক, সকলো মানব ধর্মর অধীনত, মানব ধর্মের জড়িয়তে সকলকে আগুয়া নিব লাগিব। সেয়া আছিল রামচন্দ্রর দর্শন। সেই দর্শনের বাবেই রামক সকলে আরাধনা করে, সেই দর্শনের বাবেই রামক সকলে ভাল পায়, শ্রীরামক সকলে পূজা করে, শ্রীরামর নাম সকলে লয়। আর মহাত্মা গান্ধীও করেছিল, কৈছিল যে রামরাজ্য গঠন হব লাগে। সেই রামরাজ্যর কথা কিয়, সেই রামরাজ্যর কথা প্রতিগী লোকেই কয়, আর একো নকলেও রামরাজ্যর ক্ষেত্রে কারো মাজত বিবাদ নাই, রামরাজ্য সকলে বিচার। রামরাজ্য হল তেনেকুৱা এখন রাজ্য বা তেনেকুৱা এখন দেশ যত কোনো শ্রেণী বিভাজন না থাকে, যত কোনো উচ্চ নিচ না থাকে, সকলো এক, সকলো একেলগে আগবাড়ি যাওয়ার কথা থাকে, সেয়ে রামরাজ্য সকলে বিচারে। সেইবাবেই শ্রীরামচন্দ্র সকলে আরাধনা করা অতি দরকারি, বাস্তব বৈজ্ঞানিক এখন দেশ বা রাজ্য গঠনের শ্রীরামচন্দ্রের পোষকতা করেছে। আর সেয়ে রাম আরাধনাত আজি মত্ত সকলো। সেয়া তিনিচুকীয়া পরিবেশ দৃশ্য দেখাই থাকুক উপাসনার লগতে ভক্তসকলের ভাষ্য যদি গ্রহণ করে থাকবে পারে, সাধারণ লোকের ভাষ্য আমি শুনব বিচার, যি ভাষ্য দি দিয়ক। হয় নিশ্চয়কৈ প্ৰাঞ্জল, এই মুহূৰ্তত যিহেতু বহু লোক আহি উপস্থিত হৈছে, মই তেওঁলোকৰ ভাষ্য ল'বলৈ যত্ন কৰিম। আচলতে পুৱাৰ ভাগৰ পৰাই দেখা গৈছে বুদলি বুদলি পৰিৱেশ। দাদা কি ক'ব, আজি কেনেকুৱা লাগিছে? চাওক, আমি নতুন প্ৰজন্ম এইবাৰ আহি কিনে পুৰা বিশ্বত এই যে ৰামায়ণ হৈ আছে, ৰাম জন্মভূমিত এটা নতুন মন্দিৰ বনোৱাইছে, ইয়াত যে তিনিচুকীয়া জিৰ' পইণ্টত এইটো যে দেখুওৱা হৈছে, এইটো আমাৰ সংস্কৃতিটো আকৌ বচাবৰ কাৰণে বৰ ভাল কথা হৈ আছে। মই ভাল আনন্দিত হৈ আছোঁ। দাদা আৰু লোক আছে, মই সুধিব যত্ন কৰিম। দাদা কি ক'ব এই মুহূৰ্তত, যিহেতু সমগ্ৰ ৰাজ্য জুৰি তিনিচুকীয়াত দেখা গৈছে, দেশত দেখা গৈছে ৰাম নামেৰে মুখৰিত হৈ পৰিছে, কি ক'ব? আমাৰ 5 বছৰ পিছত ৰাম মন্দিৰটো হৈছে, আমি খুব আনন্দ হৈছোঁ আৰু ভাল লাগিছে। গোটেই তিনিচুকীয়া সমাজে চবে মিলি জুলি আমি ৰামৰ এইটো এটা বহুত বহুত পূৰ্ণ কাম হৈছে, ভাল লাগিছে আৰু হয়ে বুলি কৈছে। ভাল প্ৰাঞ্জল, দেখা গৈছে এনেদৰে সকলো ওলাই আহিছে, আচলতে পুৱাৰ ভাগৰ পৰা তিনিচুকীয়া থানা চাৰিআলিত ভিৰ আমি দেখুৱাইছোঁ এনেদৰে। আচলতে সকলোৱে আচলতে আজি দিনটোৰ বাবে যিটো উৎকণ্ঠাৰে আচলতে অপেক্ষা কৰিছে। আপুনি দৃশ্যবোৰ দেখুৱাই থাকক, হাজাৰ হাজাৰ বছৰীয়া ভাৰতীয় সভ্যতা সংস্কৃতি আৰু সেই শক্তিশালী সভ্যতা সংস্কৃতি, আকৌ এবাৰ সেই শক্তিশালী সভ্যতা সংস্কৃতিৰ ৰূপ আমি দেখিবলৈ পাইছোঁ। স্বাভাৱিকতে এই সভ্যতা সংস্কৃতিক কোনেও কেতিয়াও পৰাজিত কৰিব নোৱাৰে। এই সভ্যতা সংস্কৃতিৰ জৰিয়তেই ভাৰতবাসীয়ে বিশ্বৰ বুকুত নিজৰ নাম খোদিত কৰিবলৈ সক্ষম হৈছে। ৰাম নাম ইয়াসকলৰ মুখত, ৰাম নামৰ ধ্বনি ইয়াসকলৰ মুখে মুখে।